Hello everyone, let's be creative with Parki. এটা নতুন ভিডিও আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছো আৰু আজি আপোনালোকলৈ এটা মই ট্ৰেভেল ভিডিও লৈ আহিছো আমি কেদিমান আগত অৰুণাচললৈ ফুৰিব গৈছিলোঁ তাৰে এটা সৰু ভিডিও আপোনালোকলৈ আগবঢ়াইছো সম্পূৰ্ণ ভিডিও চাও বুলি আখা ৰাখিলোঁ আৰু এইদৰে পাহাৰৰ মাজে মাজে আমাৰ যাত্ৰা আৰম্ভ হ'ল অৰুণাচলৰ পাছিঘাট আৰু বোডাকলৈ বুলি আৰু এই গুটি বাট ছোৱা মানে আমাৰ যাত্ৰা পথটো ইমানেই ধুনিয়া আছিল আপোনালোকক ভাখাৰে মই কৈ বুজাব নোৱাৰো আমি গাড়ীৰ ভিতৰৰ পৰা যিমান পাৰো কেমেৰাৰে তুলিবলৈ চেষ্টা কৰিছিলোঁ আৰু আমাৰ আটাইৰে মুখত এটাই শব্দ আছিল ৱাও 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 কি মানে কিয় ইমান ধুনীয়া আমি এনেকৈ পাতি গৈছিলোঁ আপোনালোকে যিসকলে গৈছে তেওঁলোকে চাগে অনুমান কৰিব পাৰিছেই আৰু যিসকলে যোৱা নাই তেখেতলোকে সঁচাকৈ এবাৰ হ'লেও এই ঠাইখিনি ফুৰিবলৈ যাব কি এক ধুনীয়া সৌন্দৰ্য আমি মানে উপভোগ কৰি কৰি গৈ আছিলোঁ আৰু তেতিয়া মনলৈ এটাই কথা আহিছিল সঁচাকৈ আমাৰ উত্তৰ পূবখন ইমান ধুনীয়া প্ৰকৃতি দিয়া সকলোবোৰেইতো আমাৰ আছে সঁচাই আমাৰ ঠাইখন বৰ ধুনীয়া আৰু এয়া আমি আহি বোডাক পালোহি আৰু এইখিনি হৈছে বোডাক ভিউ পইণ্ট চাৰিওফালে ধুনীয়া ধুনীয়া পাহাৰ আৰু তলত আছে চিয়াং নৈখন আৰু ইমান ধুনীয়া ঠাইডোখৰ পাহাৰখনকো ফুৰিবলৈ অহা লোকসকলে এনেকৈ লেতেৰা কৰি থৈ যায় সেইটো খুব বেয়া লাগিল দেখি আৰু এইফালে এখন হৈছে এখন হেঙিং ব্ৰিজ আৰু এইখন এখন গাঁও হয় গাঁওখনৰ নাম পঙিং ভিলেজ হয় আৰু এইবাৰ আহিলোঁ চিয়াং নদীখন একেবাৰে ওচৰৰ পৰা চাবলৈ আৰু আৰু সেইখিনিতে এখন ধুনীয়া দোকান দেখিলোঁ আৰু তাতে এই তেওঁলোকৰ লোকেল কচু উলিয়াই থৈছিলে আৰু লগতে এইবিলাক শুকান জলকীয়া গুড়ি কৰি ৰাখিছিল আমি তাৰে দুটামান ল'লোঁ আৰু লগতে অকণমান খোৱাৰ কাৰণে ঠাণ্ডাও ল'লোঁ আৰু তাৰ পাছতে তললৈ আমি নামি গ'লোঁ নদীখনলৈ বুলি আৰু ইয়াতো এখন সৰুকৈ দলং বনাই থৈছে বাঁহেৰে যাতে পাৰ হ'বলৈ সুবিধা হয় আৰু ওচৰৰ পৰা এই ঠাইডোখৰ দেখিবলৈ আৰু ধুনীয়া ইয়াৰ ভিউ আৰু ধুনীয়া বহুতেই ধুনীয়া এনেকৈ ইয়াত বেঞ্চ পাৰি ৰাখিছে কাঠৰ দুখন আছিলে তাতে বহিব পাৰি আৰু ইয়াৰ ভিউটো সঁচাকৈ বৰ ধুনীয়া চিয়াং নৈখনৰ প্ৰেমতে পৰি গ'লোঁ ইমানেই ধুনীয়া নদীখন আৰু শিলবিলাকত বহি ধুনীয়াকৈ ইয়াৰ পানীবিলাক খেলি থাকিব পাৰি আৰু পাছিঘাটৰ ৰাস্তাৰ কিনাৰৰ বজাৰৰ পৰা আমি তৰমুজ আৰু
মৌসুমী টেঙা লৈ আহিছিলোঁ ইয়ালৈ খাবলৈ বুলি। আৰু খুব এটা ধুনীয়া পৰিৱেশৰ মাজত এনেকৈ সময় পাৰ কৰি খুব ভাল লাগিল আৰু তাৰ মৌচুমী টেঙাটো খাবলৈ বৰ সোৱাদ। মালে কি কৰিছা? ষ্টোনছ কালেক্ট কৰিছো। ৱা, ধুনীয়া লাগিছে না, ধেৰ আছে কালাৰফুল ষ্টোনছ। চাওঁ চাওঁ কিমান পালা চাওঁ। ৱা, ধেৰ পালা, লিয় নে কিমান পালা? এটা পালা। আৰু ময়ো উভতি আহোঁতে অলপমান বনৰীয়া ফুল আৰু লগতে কেইটামান শিলগুটি লৈ আহিছোঁ তাৰ পৰা। আৰু আমাৰ লগতে আমাৰ এটা বন্ধু পৰিয়াল গৈছিল, খুব ভাল লাগিল তেওঁলোকৰ লগতো আৰু দিনটো খুব ধুনীয়াকৈ পাৰ হ'ল আমাৰ। আৰু এতিয়া আমি তাৰ পৰা উভতি আহিছোঁ আৰু লগত আমি যি যি খাইছিলোঁ সেইবিলাক চব লৈ আহিছোঁ। তাত আমি একো পেলাই এৰি থৈ অহা নাই, লেতেৰা কৰি থৈ অহা নাই। আৰু ইয়াতো আহোঁতেকৈ দেখিলোঁ এটা ধুনীয়া ডাষ্টবিন বনাই থৈছে এনেকৈ, তাতো পেলাই থৈ আহিছোঁ। আৰু এই কামটো যাতে সকলোৱে কৰে, পাহাৰখন যাতে কোনেও লেতেৰা কৰি থৈ নাহে। আৰু এয়া হৈছে ৰাণাঘাট ব্ৰিজৰ ওপৰৰ পৰা লোৱা পাচিঘাটৰ এটা ভিউ। আমি ইয়াত তললৈ নামি নগ'লোঁ, তলতো তাতো পইণ্ট ভিউ পইণ্ট আছিল, ধুনীয়াকৈ ফটো মাৰিব পৰা জেগাও বনাই থোৱা আছিলে তাতে, আই লাভ পাচিঘাট বুলি। কিন্তু আমি তাত নামি নগ'লোঁ তালৈ। আৰু এই ভিডিঅ'টো আৰু অলপ আগলৈ দেখুৱাম, ছেকেণ্ড পাৰ্টটো অলপ আৰু অলপ ইণ্টাৰেষ্টিং হয়। পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ সৈতে। টিল দেন, টেক কেয়াৰ, বাই বাই।